চক তেওঁলোকেও কৈছে সার্বভৌমতাত আপোষ নকৰে, মই কৈছো সার্বভৌমত্ব নিদিও, তার মাজতেতো আলোচনার প্রক্রিয়াটো আগবাঢ়ি আছে না? প্রত্যেক দিনাতো আপনাদের সিজ ফায়ারর ইউনিটারেল সিজ ফায়ারতো তিনি মাহে তো কাগজ পাই আছে। দুজন তিনজন মানুহে কবাত গলে সাধারণ রাইজ নুবুজায়, সাধারণ রাইজটো পুলিশের রিক্রুটমেন্টত দৌড়ি আছে। এতিয়া আমি এডভার্টাইজ দিম 6,000, 1,00,000 লড়াই আবেদন করব, গতি দুই এজন লড়া কেতিয়াবা ফেসবুক সোশ্যাল মিডিয়ার পৰা রোমান্টিসিজিমর প্রতি আগ্রহ হৈ যাব খুজে, বুজালে তেওঁলোকে বুঝে। এইবিলাক লৈ পেলাই মই ভাবো যে এইবিলাক অসমৰ সন্মুখত আজিৰ দিনত সমস্যা নহয়, আমি সমাধান কৰিব পৰা অৱস্থাত আছো এইবিলাক সমস্যা। প্ৰথম কথা হ'ল যে কোনোবা ল'ৰা ছোৱালী যেতিয়া আলফাত যোগদান কৰিব খোজে আৰু তেওঁ যেতিয়া যোগদান কৰিবলৈ যায়, দেউতাক মাকে ইণ্ডিকেশ্যন এটা আগতে পায়। ঘৰত ল'ৰা এজনে যদি মই আত্মহত্যাও কৰোঁ, 7 দিন আগৰ পৰা মাক বাপেকে গম পায় যে ল'ৰাটোৱে অলপ বেয়া, অলপ ব্যৱহাৰ পাতিটো অলপ বেলেগ হৈছে। মই আশা কৰিম যে দেউতাক মাকে যাতে অসম আৰক্ষীক সহযোগিতা কৰে। কোনোবাই যদি ফেচবুকত বেছিকৈ এই ধৰণৰ গান শুনি আছে, এই ধৰণৰ পোষ্টৰ লগত জড়িত হৈ আছে, যাতে অসম আৰক্ষীক জনাই দিয়ে। কাৰণ দেউতাক মাকৰ সহায় সহযোগিতা নহ'লে মানুহ এজন যোৱাৰ পিছত জইন কৰি ষ্টেটমেণ্ট এটা নিদিয়ালৈকে আমিতো গমেও নাপাওঁ। কাৰণ আমাৰ ইয়াত ইণ্ডিভিজুৱেল ভিজিলেন্স ৰখাটো আইনে নামানে। আপুনি চাওক, এতিয়া জানিবৰ কাৰণে কি কৰিব লাগিব যে অসম আৰক্ষীয়ে চবৰে ফেচবুকবোৰ হেক কৰি থাকিব লাগিব, সেইটোতো আইনে অনুমতি নিদিয়ে। চবৰে ফোন নম্বৰবিলাক শুনি থাকিব লাগিব, সেইটোতো নিদিয়ে। কাৰণ চিটিজেনৰ পিছত চোৰাংচোৱা কৰাটো আৰক্ষীৰ কাম নহয়। আজি আপোনাৰ এটা ব্যক্তিগত জীৱন আছে, মই যদি আপোনাৰ পিছত লাগি থাকোঁ, এইটোতো উচিত নহয়। সেইকাৰণে স্পেচিফিক ইনফৰ্মেশ্যনৰ ওপৰতহে আমি মানুহৰ পিছত চোৰাংচোৱা কৰিব পাৰোঁ, আদাৰৱাইজ নোৱাৰোঁ। সেইকাৰণে আপোনালোকে অকণমান, দেউতাক মাকে যেতিয়া আমাক কয় যে মোৰ ল'ৰাটোৰ অলপ কথা বতৰাবোৰ বেলেগ বেলেগ, সি বেছিকৈ কোনোবা সন্ত্ৰাসবাদী সংগঠনৰ গান শুনি আছে, ফেচবুকত এনেকুৱা ধৰণৰ পোষ্টিং কৰি আছে, লগৰ ল'ৰাবিলাকে গম পায়, ধৰক মোৰ মনটো এনেকুৱা, মোৰ যিবিলাকে ফেচবুকত ফ'ল' কৰি আছে তেওঁলোকে গম পায়, গতিকে সমাজে অসম আৰক্ষীক সহায় কৰিলেহে আমি পাৰিম। কিন্তু যিবিলাক ল'ৰা ছোৱালী বৰ্তমান গৈছে, আমি 3জনকতো পালোঁ, দেউতাক মাকক উভতাই দিম, আমিতো তেওঁলোকেতো আৰু কোনো ক্ৰাইম কৰা নাই এতিয়ালৈকে, গতিকে ল'ৰা ছোৱালী 3টাক আমি দেউতাক মাকক গতাই দিম আফটাৰ কাউন্সিলিং। আপুনি চাই আছে ND24, সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত।